হেল্ল' বন্ধুসকল, আজি মই দেখুৱাম আপোনাৰ ফোনখন যেতিয়া কোনোবাই লয় বা আপুনি ফোনখন চাৰ্জত থৈ কিবা কাৰণত ফুৰিবলৈ যায়, আপোনাৰ ফোন যেতিয়া ঘৰত থাকে, ৰুমত থাকে, তেতিয়া ফোনখন লয় তেতিয়া তাৰ ছবি শ্ব' হৈ যাব। সি গমেই নাপাব যে আপোনাৰ মোবাইলত এই অপশ্যনটো আছে, ছবি শ্ব' হৈ যাব। এটা কেনেকৈ কৰিব, ইয়াৰ বাবে এটা এপ ডাউনলোড কৰি ল'ব। এই এপটো মই পিছত দেখুৱাই আছোঁ কেনেকৈ ডাউনলোড কৰিব, ইয়াৰ কামটো কি সেইটো দেখুৱাই আছোঁ আগত। আপোনালোকে এই এপছৰ ভিতৰত আহি যাব। অহাৰ পিছত ইয়াত অলপমান লোডিং দিব। লোৱাৰ পিছত ইয়াত এলাও অপশ্যন আহি যাব। এলাওত ক্লিক কৰি দিব। দিয়াৰ পিছত অপশ্যনত ক্লিক কৰি দিব। ইয়াৰ ন' থেংকছ ইয়াত ক্লিক কৰি দিব। দিয়াৰ পিছত ইয়াত আপোনালোকে লক ইয়াত আপোনালোকে ক্লিক কৰি দিব, অন কৰি দিব আৰু ইয়াত আপোনালোকে পাছৱৰ্ড দি দিব। মই পাছৱৰ্ড দি দিছোঁ 1 2 3 4। দিয়াৰ পিছত অকত ক্লিক কৰি দিছোঁ। দিয়াৰ পিছত আপোনালোকে এটা কাজ কৰি ল'ব, আগৰ কেমেৰাটো দিব না পিছৰ কেমেৰাটো দিব। মই আগৰ কেমেৰাটো দিম, সেইকাৰণে এই কেমেৰাটোত ক্লিক কৰিলোঁ। কৰাৰ পিছত এতিয়া আপোনাৰ ফোনখন যেতিয়া কোনোবাই ল'ব তেতিয়া তাৰ ছবি শ্ব' হৈ যাব। মই দেখুৱাই আছোঁ, ইয়াত আপোনাৰ ছবি আহি যাব। মই দেখিবলৈ পাইছে যে মোৰ ইয়াত কোনো ছবি অহা নাই। মই অফ কৰি দেখুৱাই আছোঁ, ছবি শ্ব' হৈ যাব। ইয়াত দেখিবলৈ পাইছে ইয়াত শ্ব' হৈছে, ইয়াতো কাটি দিব। দেখিবলৈ পাইছে যে ইয়াত ছবিখন শ্ব' হৈ গৈছে। আপোনাৰ ফোনখন যেতিয়া ৰুমত থৈ যাব বা চাৰ্জত দি থৈ যাব, কোনোবাই আপোনাৰ ফোনখন হাতত ল'লে তাৰ ছবি শ্ব' হৈ যাব, সি গমেই নাপাব। এপটো কেনেকৈ ডাউনলোড কৰিব মই আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে প্লে ষ্টৰত আহি যাব। অহাৰ পিছত ইয়াত সাৰ্চ কৰিব হু টাচ মাই ফোন। এইটো সাৰ্চ কৰাৰ পিছত আপোনালোকে এই এপটো আহি যাব। এই এপটো আপোনালোকে ডাউনলোড কৰি ল'ব। আজি ইমানলৈকে মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো বজাই দিব।